মন কৰিলেই চন বাকৰি মাটিটো ধন আৰু এই অপ্ত বাক্যশাৰীক যেন সাৰোগত কৰি ধেমাজিৰ নীলখৰ এই গাই নৈৰ পাৰত ইতিমধ্যে এখন বজাৰ দখল কৰিবলৈ সক্ষম হৈছে তিনিগৰাকী প্ৰগতিশীল খেতিয়কে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ গাই নৈৰ পাৰত আৰু মই প্ৰথমে এটা দৃশ্যাংশ দেখুৱাব খুজিছোঁ এই সুবিশাল পথাৰডৰাত ইতিমধ্যে যি আচলতে ভূত জলকীয়াৰ খেতি কৰি স্বাৱলম্বিতাৰ বাট পুতুলিছে তিনিগৰাকী প্ৰগতিশীল খেতিয়কে সমন্বিত পৰ্যায়ত ইয়াত কৃষি পাম গঢ়ি তোলা হৈছিল ইয়াৰ পূৰ্বেই এইখন কৃষি পামত তেওঁলোকে আলু খেতি কৰিছিল সমান্তৰালভাৱে তেওঁলোকে এতিয়া ভোট জলকীয়াৰ খেতি খেতিৰে তেওঁলোকে যোৱা বিগত মাৰ্চ মাহৰ শেষৰ ভাগৰ পৰাই তেওঁলোকে জলকীয়াৰ ভোট জলকীয়াৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছে আৰু ইতিমধ্যে এখন অতি চাহিদা থকা এখন বজাৰ বুলি ক'ব লাগিব ভোট জলকীয়া বজাৰখন সমান্তৰালভাৱে তেওঁলোকে তৰমুজৰ খেতি কৰিছে ইয়াত তৰমুজ কৰা হৈছে আৰু দুয়োখন বজাৰত দুয়োখন দুয়োটা খেতিৰ বজাৰে কিন্তু এতিয়া অ অতিকৈ লাভজনক দেখা দেখা দিছে কাৰণ আশা ব্যঞ্জক হিচাপে তেওঁলোকে সেই হ'ল কৃষকে নিজৰ লাভালাভ তেওঁলোকৰ উপ অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু ধেমাজিৰ জিলাখনৰ এগৰাকী উদ্যমী প্ৰগতিশীল যুৱ খেতিয়ক নিতুল শইকীয়াৰ সৈতে আমি আছোঁ আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কাৰণ তেখেতৰ এই সমন্বিত কৃষি পাম্পত তেওঁৰ দুগৰাকী সহযোগী আছে কাৰণ এই কৃষি পামখনত কিমান বিঘা তেওঁক আপুনি ভোট জলকীয়া কৰিছে আৰু কি কি খেতি ইয়াত আপোনালোকে ইয়াত কৰিছে অঁ নমস্কাৰ ইয়াতে আপোনাৰ ভোট জলকীয়া এতিয়া বৰ্তমান এতিয়া নবিঘা আছে আৰু ইয়াতে তৰমুজ ছবিঘা আছে আৰু এতিয়া তিনি বিঘা আমি লগাবলৈ তিনি বিঘা ন চাৰে চাৰি বিঘা আছে এইটো চাৰে চাৰি বিঘা আমি লগাবলৈ এতিয়া প্ৰিপেৰেশ্যন কৰি আছোঁ দুই এদিনতে ৰুম সেইখিনি তাৰপিছত এতিয়া বৰ্তমান ভোট জলকীয়াটো বেছি থকা হৈছে তৰমুচাও ভোট জলকীয়া ভোট জলকীয়া ইতিমধ্যে আমাৰ এইটো ফাৰ্মৰ পৰা প্ৰায় বিছ কুইণ্টেলমান ওলাইছে আৰু আৰু এটা ফাৰ্ম আছে আমাৰ তাৰপৰা প্ৰায় দহ কুইণ্টেলমান ত্ৰিছ কুইণ্টেল অঁ ত্ৰিছ কুইণ্টেল মানে কম ত্ৰিছ কুইণ্টেল বেছি হ'ব অকণমান গড় হিচাপত এতিয়া চাৰিশমান পৰিছে মানে যদি এভাৰেষ্টটো চাওঁ এতিয়া আপোনাৰ প্ৰথমতে আমি সাতশ পৰা পাইছিলোঁ বজাৰ এতিয়া আজি যদি বজাৰ চাওঁ আজি টু থাৰ্টি বজাৰ টকাৰ ব্যৱসায়টো হ'লে আপোনাৰ প্ৰায় বাৰ লাখমান টকা কাম হেৰি হৈছে জলকীয়া গৈছে তৰমুজটো এতিয়া আমাৰ চাৰি টন চল্লিছ কুইণ্টেল গৈছে এতিয়ালৈকে আজিলৈকে তাৰপৰা এতিয়া এটা গাড়ী লোড হ'ব আজিও যাব এতিয়া বিছ কুইণ্টেল কেনেকুৱা লাগিছে ভাল লাগিছে কাৰণ এতিয়া তৰমুজটো আমাৰ প্ৰায় এশ ষাঠি কুইণ্টেলমান হ'ব বুলি ভাবিছোঁ অঁ এইটো কি অনুমানিক আৰুতো আধাটো বেছি আছে ছিঙিবলৈ তাৰ দামটো আমি পোন্ধৰ টকা দি আছোঁ হ'লচেল পোন্ধৰ টকা আৰু ওঠৰ টকা আৰু ভোট জলকীয়া বজাৰখন কেনেকুৱা ভোট জলকীয়া বৰ্তমান ঠিকেই আছে বুলি ক'ব লাগিব কাৰণ যিহেতু মানে আমাৰ ধেমাজিত প্ৰায়খিনি মানে যুৱক যুৱতীয়ে কৰিছে খেতিটো হ'লেও দুশ ত্ৰিছ টকা ঠিকে আছে ৰেটটো ঠিকে আছে এতিয়া বজাৰখন আমি প্ৰায় বাৰ মাহ ধৰিম বুলি ভাবিছোঁ তাৰ কাৰণে প্ৰিপেয়েশ্যন কৰি আজি আকৌ চাৰে চাৰি বিঘা আমি আকৌ এতিয়া লগাব লৈছোঁ কাৰণ এইখিনি হাৰ্ভেষ্টিং হ'লে এইখিনিৰ পৰা আমাৰ হাৰ্ভেষ্টিং হোৱা নাই এতিয়া এইখিনি হ'ব এইখিনি শেষ হোৱাৰ পিছত আকৌ এইখিনি হ'ব এনেকৈ কৰি মানে আমি গোটেই বাৰ বছৰটো আমি মাৰ্কেটিং কৰিম বুলি ভাবিছোঁ

এতিয়া আপোনালোকে আগতে কি কৰিছিলে আৰু এতিয়া এই কৃষি ফাৰ্মত লগাৰ পৰা বেলেগ এতিয়া বৰ্তমান আমি বেলেগ কাম কৰিবলৈ একো সময় নাপাওঁ এইটো এইটোতে আমি দিনটো আমাৰ ইয়াতে জাৰি কৰি কাম কৰি থাকোঁতে হয় হয় আৰু এতিয়া নিজেই কিমান শ্ৰমিকক এনেকৈ লগাই ৰাখিছে আমি এতিয়া দৈনিক প্ৰায় পোন্ধৰৰ পৰা বিছগৰাকী শ্ৰমিকক কামো কৰোৱাই আছোঁ হয় মহিলা দিন হাজিৰা দিনটো লগাই আছোঁ এতিয়া প্ৰায় আমি বিহু প্ৰায় পোন্ধৰ দিনমান একেৰাহে কাম লগাই আছোঁ তাৰ আগতো জলকীয়া ছিঙাব লগাইছিলোঁ এতিয়া আকৌ নতুনকৈ যেতিয়া যিহেতু আৰু চাৰি বিঘামান ৰুবলৈ লৈছোঁ সেই সেইটো কাৰণে এতিয়া সেই সেইখিনিত আকৌ লগ লগাবলগীয়া হৈছে হয় এইখন সুবিশাল এখন ফাৰ্ম আৰু এইখন প্ৰায় বাৰৰ পৰা চৈধ্য বিঘা এই যি আচলতে এই মুকলি ভূমিডৰাত তেওঁলোকে জলকীয়া আৰু বিশেষকৈ তৰমুজৰ খেতি তেওঁলোকে কৰিছিল আৰু এতিয়া তেওঁলোকৰ এখন অতি সুন্দৰ তেওঁলোকে বজাৰ লাভ কৰিবলৈছে ইয়াৰ ইয়াত যিহেতু অৰুণাচললৈ তেওঁলোকে এই জলকীয়াসমূহ অৰুণাচল ডিমাপুৰ গোলা বা বিভিন্ন স্থানলৈ তেওঁলোকে ৰপ্তানি কৰিবলৈ সক্ষম হৈছে সমান্তৰালভাৱে গুৱাহাটীলৈ তেওঁলোকে এই জলকীয়াসমূহ ৰপ্তানি কৰিছে আৰু নিশ্চিতভাৱে এখন সুন্দৰ বজাৰ লাভ কৰা নীতি লৈকীয়াৰ লগতে আন তেওঁলোকৰ সহযোগী দুজনে এই চলিত এই বা যোৱা এটা মাহৰ পূৰ্বেই তেওঁলোকে এতিয়ালৈকে প্ৰায় বাৰ লাখ টকাৰ ভোট জলকীয়া তেওঁলোকে বজাৰলৈ এৰি দিছে সমান্তৰালভাৱে তেওঁলোকে এতিয়ালৈকে প্ৰায় চল্লিছ কুইণ্টল প্ৰায় প্ৰায় তৰমুজ তেওঁলোকে বজাৰত এৰি দিছে আৰু এনেধৰণেই এতিয়া এক আশাৰ বতৰা কঢ়িয়াই আনিছে এইসকল কৃষকৰ আচলতে তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে কাৰণ তেওঁলোকৰ যি পৰিশ্ৰমৰ যি মূল্য সেই পৰিশ্ৰমৰ মূল্য তেওঁলোকে যেন কিছু সাৰ্থকতা লাভ কৰিছে কাৰণ তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে নিতুল শইকীয়া যে তেওঁলোকে পুনৰ চাৰে চাৰি বিঘা তেওঁ ভোট জলকীয়া এই স্থানতে তেওঁ মাটি প্ৰস্তুত কৰি আছে